নমস্কাৰ বন্ধুসকল, মোৰ আজি এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু মা আজি মাংস বনাব আৰু আপোনালোকক দেখুৱাই যাম। ভিডিঅ'টো শেষলৈ চাই থাকিব। ভিডিঅ'টো এতিয়া আৰম্ভ কৰি দিওঁ। A few moments later. এতিয়া মাংস বনাবলৈ চাওক, পিঁয়াজ কাটি থৈ দিছে। তাৰপিছত ইয়াত আলুটো বইল হৈ আছে। এতিয়া ফাৰ্ষ্টত আলুটো বইল কৰিব লাগে নহৰু গুচাই থৈ দিছে। চাওক বইল হৈ আছে আৰু বেছি টাইম নাই। আলুটো কি গুচাই দিবা নেকি? আজি মাৰ মাংস বনোৱাটো দেখাম, আপোনালোক কেনেকৈ কি বনায়। আধা বইল কৰিব লাগে নেকি? আলুকেইটা নমালে কেৰাহী আকৌ বহাই দিলে এইটো গৰম হ'ব দিব। তাৰপিছত তেলটো ঢালিব। চাই থাকক। ইয়াত তেল ঢালিলে এতিয়া কি দিবা? এয়া জিৰা, তাৰপিছত আৰু ইয়াত জিৰাটো পিচিব। এইটো পটাত দিছেগৈ জিৰাটো। পিঁয়াজটো এতিয়া ঢাল দিব। ইয়াত পিঁয়াজটো দি দিব। পিঁয়াজটো আলুটো দি দিলে ধুনীয়াকৈ ফ্ৰাই কৰিব। পুৰা ফ্ৰাই কৰিব, ধুনীয়াকৈ ফ্ৰাই কৰিব এইটো। আৰু এইফালে চাওক, এইটো মাংস। ব্ৰইলাৰ নেকি? এইটো ব্ৰইলাৰ মাংস। ইয়াত নিমখ হালধি দিলে। এতিয়া ধুনীয়াকৈ হেতা দি লাৰি আছে। পুৰা হালধীয়া হৈ গৈছে কালাৰটো। চাবলৈ মজা লাগিছে, খাবলৈও বহুত টেষ্টি হ'ব। আৰু এতিয়া এইটো মায়ে এইফালে জিৰাটো পিচি আছে। পুৰা গুড়ি কৰিব লাগে ন। ধুনীয়াকৈ পিচি আছে মছলা। আৰু এতিয়া জলকীয়াও পিচিবগৈ। এয়া চাওক, জলকীয়াটো ধুই লৈছে। নহৰুটো লৈছে। নহৰুটো ইয়াত দি পেলাই একেলগে পিচি দিবগৈ। চাওক, নহৰু পিচি আছে। নহৰু আৰু ইয়াত আছে আদা। চাওক, নহৰু আৰু আদা ইফালে একেলগে পিচি দিব। ইফালে হেতা দি লাৰি আছে ধুনীয়াকৈ। এইটো নহৰু একেলগে পিচি গৈছে। নহৰু আদা
আদাটো দি লৈছেগৈ এতিয়া চব একেলগে পিচিব এটা মাংসকেইটা চব ইয়াত চেপি চেপি দি আছে মানে এইটো কি চাটলাই দিয়ে ন লাষ্টত গৈ মাংসকেইটা দি দিছোঁ ধুনীয়াকৈ এইটো ফ্ৰাই কৰি ফ্ৰাই কৰি যোনটো আদা নহৰু আৰু জলকীয়া পিচিছিলে এইটো পেষ্টটো মানে ইয়াত একেলগে দি পেলাই তাৰপিছত ধুনীয়াকৈ হেতা দি লাৰি দিবগৈ আৰু ধুনীয়াকৈ হেতা দি লাৰি আছেগৈ এইটো মিক্স আপ কৰিবগৈ মানে যাতে হালধি আৰু নিমখটো মানে একেলগে মিক্স হৈ যায় আৰু মছলাটো এতিয়া ঢালি দিছোঁ ধুনীয়াকৈ এতিয়া মিক্স কৰি দিব এতিয়া মাংসটো এতিয়া এইটো ডিপলি মানে ফ্ৰাই কৰিব তাৰপিছত ইয়াত পানী ঢালি দিব আৰু হৈ আছে আৰু এইটো 20 মিনিট আৰু এয়া মাংসটো মানে 20 মিনিট ভালকৈ ফ্ৰাই কৰিব লাগে মানে ডিপ ফ্ৰাই তাৰপিছত পানী ঢালি দিব ইয়াত আৰু এইফালে মোৰ কাৰণে ভাত বাঢ়ি থৈছে মানে মাংসটো এইফালে সিজি আছে এইটো পানী ঢালিব তাৰপিছত এইটো ভালকৈ কিবা সিজাৰ পাছতে মই মানে খাম আৰু খাই পেলাই টেষ্টটো কম কেনেকুৱা হৈছে কেনেকুৱা মানে এটা পানীটো ঢালি দিব এতিয়া এই চব পানী ঢালি দিছে ইয়াত ধুনীয়াকৈ পানী ঢালি দিছে এতিয়া এইটো সিজিবৰ কাৰণে চব কালাৰটো কেনেকুৱা হৈ গৈছে অলপ ব্লাৰ দিছেগৈ মানে এইটো আহা চাই চাই লোভে লাগি গৈছে কেতিয়া খাওঁ খাওঁ লাগি গৈছে 15 minutes later. মাংস হৈ গ'ল আৰু এতিয়া এই আমাৰ ভাত বাঢ়ি দিছে গৰম গৰম মাংসৰ লগত পূৰা দবাই খাম আৰু এতিয়া আহা ৱেট হোৱা নাই আৰু জলদি জলদি আৰম্ভণিটো কৰিয়ে দিওঁ আৰু মাংসটো বনাই হ'ল আৰু এয়া চাওক টেষ্ট কৰি আছোঁ মই এতিয়া খাই পেলাই জনাই আছোঁ কেনেকুৱা হৈছে ভাতটো ল'লোঁ এতিয়া খাই চাওঁ কেনেকুৱা হৈছে আৰু এইটো মাংস অলপ আপোনালোকে টেষ্ট কৰিব পাৰে এইটো মজা হৈছে মজা ভাত লৈছোঁগৈ হৈ যাব নালাগে আৰু